Hello friends, welcome back to my channel Majida Bhanu. আজি আপোনালোকক দেখাবলৈ লৈছো সো SMS কিবোৰ্ডত SMS টাইপিং কেনেকৈ কৰিব অসমীয়া বিলাক মানে শিকিব কেনেকৈ মই আজি কিবোৰ্ডত স্বৰবৰ্ণ মানে অ আ কেইটা কোন কেইটা আখৰত আছে সেইকেইটা দেখাই দিম যদি ভাল লাগে ভিডিওটো প্লিজ সাবস্ক্রাইব কৰিব চেনেলটো আৰু লাইক কৰিব পাৰিলে সবকে শেয়াৰ কৰিব সব বলক ভিডিওটো আৰম্ভ কৰো তাৰ আগতে কিবোৰ্ডত আপোনালোকে ভালদৰে চাই লব মই কোন কেইটা আখৰৰ কথা অসমীয়া আখৰ কেইটা কৈ দি আছো সো তেনেকে ট্রাই কৰিব আৰু শিফট ইয়া কেপছ লকটো ভালদৰে চাই লব সো মই দেখাই দিম কেনেকে কি কৰে তো বলক ভিডিওটো আৰম্ভ কৰো সব প্ৰথমতে কি কৰিব আপুনি সো এইয়া এটো সেটিংৰ হেৰি আছে ইয়াত ইয়া ইংলিশ বুলি আছে এটো ল্যাঙ্গুয়েজ সেটিং হয় ইয়াত ক্লিক কৰিব ক্লিক কৰি প্ৰথমতে অসমীয়া ল্যাঙ্গুয়েজটো লৈ আছো মই সো আপোনালোকে তেনেকে লৈ লব সব অসমীয়া ল্যাঙ্গুয়েজটো আহি গৈছে ইয়া অসমীয়া টাইপিং কৰিবলৈ হলে প্ৰথমতে আপুনি কি কৰিব লাগিব অসমীয়া ল্যাঙ্গুয়েজটো ইয়াত লৈ লব লাগিব সো নেক্সট কি কৰিম এতিয়া ভিডিওটা আৰম্ভ কৰো এতিয়া কি কৰিব আপুনি কিবোৰ্ডত যায় শিফট ডি মাৰিব শিফট ডি মাৰাৰ লগে লগে স্বৰীয় আখৰটো আহি যাব মই অলপমান ডাঙৰ কৰি লৈ আছো সবকেইটা যিকেইটা লিখিম আৰু সো এইটো মই ইয়াত যাই কিনে 36 ত লৈ আছো সব আৰু ইয়াত অলপমান পেজটো ডাঙৰকৈ লৈছো সো পেজ ডাঙৰ লোৱাৰ কাৰণে এইটো 48 ললো তাৰ পিছত কি কৰিব স্বৰ এতিয়া লাগে সৰায়া কাৰণে অ আৰ কাৰণে লাগে শিফট ই মাৰাৰ লগে লগে আৰটো আহি যাব আহিলে এতিয়া লাগি হিচিৰ কাৰণে শিফট এফ হল তো এতিয়া লাগে দীৰ্ঘিৰ কাৰণে শিফট আৰ মাৰাৰ লগে লগে দীৰ্ঘইটো আহি গল এতিয়া লাগে হস্যুৰ কাৰণে শিফট জি টো মাৰি দিব জি দীৰ্ঘৰ কাৰণে শিফট টি আৰু ৰিৰ কাৰণে শিফট প্লাস এন্ড ইজিক্যাল টু আছে সেইটো মাৰিব সো অ আ ই দীৰ্ঘ ই হস্য দীৰ্ঘ ৰি আছে এতিয়া এৰ কাৰণে শিফট এস ওৰ কাৰণে শিফট ডব্লিউ ওৰ কাৰণে শিফট এ আৰু ওৰ কাৰণে শিফট কিউ সো গোটেই কেইটা আখৰ এতিয়া সব আহি গৈছে অ আ হিচি দীৰ্ঘ হস্য দীৰ্ঘ ৰি এ ঐ উ ও সো এইকেইটা আজি এইকেইটা আখৰ কি দি কৰিলো মই এতিয়া ইংলিছত দেখাই দিম অলপমান বল কৰি লও সক অ আ ই ই উ সু দীৰ্ঘ ৰি এ ঐ উ ও সো এইকেইটা হল ইয়াত মই কি কৰিম এতিয়া ল্যাঙ্গুয়েজটো চেঞ্জ কৰি কি আখৰেৰে দেখালো সো এইকেইটা আখৰ দি দিম অৰ কাৰণে দিছো ডি আৰ কাৰণে ই হিচিৰ কাৰণে এফ দীৰ্ঘিৰ কাৰণে আৰ সো আৰ তাৰপিছত ইয়াতো তেনেকে মই আখৰ কেইটা দি আছো যাতে আপোনালোকৰ
মনত থাকে তো হুস্ৰৰ কাৰণে জি দীৰ্ঘৰ কাৰণে টি আৰু ৰিৰ কাৰণে প্লাছ ইজ ইকুৱেল টু চিনটো সো এইকেইটা হ'ল তাৰপিছত আহিল এৰ কাৰণে এছ O এর কারণে W ওর কারণে A আর Q এর কারণে O এর কারণে Q সো এই যেটা আখর আমি এসামিছত পালো এইকেইটা মাৰিলে অবৰ্ণকেইটা আহি যাব সো এইকেইটা আখৰ মনত ৰাখিলে অবৰ্ণকেইটা আপোনালোকে জলদি কিবোৰ্ডত পাব আৰু কিবোৰ্ডত পালে আপুনি টাইপিংটো স্পীড হৈ যাব নেক্সট ভিডিঅ'ত মই দেখাই দিম এই স্বৰবৰ্ণ হৈ গ'ল ব্যঞ্জন বৰ্ণকেইটা দেখাই দিম ব্যঞ্জন বৰ্ণকেইটা চাবৰ কাৰণে আপোনালোকে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব পাৰিলে বেল আইকনটো হাইলাইট কৰি ৰাখিব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব ভিডিঅ'টো প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰাৰ কাৰণে যিকেইটা সাবস্ক্ৰাইব কৰিছে সেইজনক থ্যাংক ইউ So please more channel to subscribe কৰিব মাজেদা ভানু এনেকৈ ভিডিঅ' বনাই দি থাকিম আপোনালোকে so channel to subscribe কৰিব নাপাহৰিব প্লিজ ভিডিঅ' লিংকটো শ্বেয়াৰ কৰি দিব আৰু ব্যঞ্জন বৰ্ণৰ কাৰণে নেক্সট ভিডিঅ'ৰ কাৰণে ৰখি থাকিব এইবিলাক শৰ্টকাট কি আছে কেইটামান এটা লিংক এটা মই ভিডিঅ' ডেসক্ৰিপচনত দি দিম চাই ল'ব ৰিজুম বনোৱাৰ ভিডিঅ' কেনেকৈ বনাই তাৰপিছত গ্ৰাফিক এক্সেল সাম আৰু মাৰ্কশিট কেনেকৈ বনোৱা হয় এইবোৰ ভিডিঅ'ত অলৰেডি মোৰ চেনেলত আপলোড কৰা আছে সো মই এটাৰ লিংক এটা আপোনালোকে ডেসক্ৰিপচন বক্সত দি দিম সো চাই ল'ব পাৰিব থ্যাংক ইউ ফৰ মাই ইউজিং মাই ভিডিঅ' চোৱাৰ কাৰণে আৰু থ্যাংক ইউ অল